প্ল্যান কৰিছ নাই প্ল্যান কৰিছ কিন্তু বিফল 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 হৈছে ন কথা কৈছো একদম ঠিক আছে কৰিছো কৰিছো ভিৰটো বেছি যে মানুহৰ ভিৰ বহুত হৈছে ন হেল্লো বন্ধু বান্ধৱীসকল ওয়েলকাম আজি মই আপোনালোকলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ মই তৰুণে কাৰণ আপোনালোক সকলোৱে জানে যে মাজুলীত উলহ মালহেৰে শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা আজিৰ পৰা পূৰ্ণ গতিৰে আৰম্ভ হৈছে তে আজি চামগুৰি সত্ৰলৈ যাম আৰু চামগুৰি সত্ৰৰ কিছু পৰিৱেশ আপোনালোকক মই মোৰ ব্লগৰ মাধ্যমেদি দেখাবলৈ চেষ্টা কৰিম সকলোৱে মোৰ ভিডিঅ'টো শেষলৈকে চাই যাওক আৰু যিসকল নতুন তেওঁলোকে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহকচোন এতিয়া চামগুৰি সত্ৰলৈ যাম আৰু এয়া এইফালে বনগাঁও ৰোডত যায় আৰু এইফালে কমলাবাৰী ৰোডত যাব আৰু তাৰ মাজতে বনগাঁও আৰু কমলাবাৰী ৰোডৰ মাজেদি এয়া চামগুৰি সত্ৰলৈ যাম আৰু চামগুৰি সত্ৰৰ সমূহ পৰিৱেশ মই চেষ্টা কৰিম দেখাবলৈ সকলোৱে চাই যাওক মোৰ ব্লগটো ভাইটিহঁত ৰখি আছে চামগুৰি সত্ৰলৈ যাবৰ বাবে দেখাই আছোঁ মই আৰু মই সম্পূৰ্ণৰূপে আপোনালোকক দেখাই আছোঁ যে আজি এতিয়া চামগুৰি সত্ৰলৈ আহি আছোঁ আৰু চামগুৰি সত্ৰৰ ৰাসৰ যি পৰিৱেশ সকলোখিনি মই দেখাবলৈ চেষ্টা কৰিম সকলোৱে মোৰ ভিডিঅ'টো চাই যাওক বহুত ভাল মইতো সদায় চাওঁ বিয়া নমতা বিয়া নমতা বিয়ালৈ সদায় যায় সঁচাকৈ ভাল লাগে বহুত ভাল লাগিলে সকলো চাই থাকিব ঠিক আছে বাৰু থেংক ইউ তাতে মই পৰমাদাক লগ পাই গ'লোঁ সঁচাকৈ ভাল লাগিলে তেওঁ ইমান ঘপককৈ লগ পাম বুলি ভবাই নাছিলোঁ আপোনালোকক মই মোৰ ভিডিঅ'ৰ যোগেদি দেখাই আছোঁ সকলোখিনি ইমানে হৈছে আপোনাৰ 100 টকা হৈছে চাওকচোন এয়া ইমান দাম হ'লে কেনেকৈ হ'ব বাৰু কিমানকৈ দিব কমলাৰ দাম দেখিছেনে বজাৰত 100 টকা দাম মাৰি ফুৰিছে ভাল চাই দিয়ক ভাল চাই কমলা দিয়ক দেখিছেনে বাৰু কমলাৰ দাম ইমান হৈ গৈছে মাজুলীত ৰাসৰ উপলক্ষে হৈছে ইমান দাম খাদ্যও ইয়াত পোৱা গৈছে দেখিছেনে বাৰু
kobi puli no. Video ini akan saya buat.